হ্যালো, অ স্যার কল করেছিলে? করেছিল? কক হয়েছে নাকি? নাই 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 হুয়া হুমে আর কক রুমত না? রুমত আছো? এ মই আজি কিবা এটা কথা শুনিলো, শুনি তো মই বিৰাট আপছেট হৈ আছো। এতিয়া মইতো তোমালোক একো আজি গম নাপাওঁ স্যার, মই একো একো তো কোৱাও নাই টিউশ্যনত একো কৰাও নাই। টিউশ্যনত তোমালোকে অহা কথা আছিল, কিন্তু মই মিটিঙত ব্যস্ত থাকিলো, আজি যাব নোৱাৰিলো বা কলো কৰা নাই, মই ক'ব নোৱাৰিলো। মই শুনি অলপ আগতে শুনিছো কিবা এটা কথা, মই ইমান আপছেট হৈছো তাৰমানে, এতিয়া তোমাক কি কম, বুজাব নোৱাৰো তোমাক ক'লো। সে কি কথা শুনিলে বাৰু? মোৰ এগেইনষ্টে কিবা হেৰিহঁতে কিবা কমপ্লেইন দিছে বোলে মেমক, কিবা প্ৰিন্সিপাল মেমক। তেতিয়াতো মই নাছিলো তোমাক বাৰু, মই কৈছে? শুনা পাইছো, মই শুনা পাইছো গৈছিলে বোলে, অ, কিন্তু মই কৈছে গম নাপাওঁ, মই ৰুমত যোৱাই নাই ইহঁতৰ লগত। প্ৰিন্সিপাল ৰুমত কি গৈছিলে, এটা কমপ্লেইন দিছে কিবা কিবা কমপ্লেইন দিছে এইটোতো শুনিছো। প্ৰিন্সিপাল তাতে কমপ্লেইন দিছে, কি কি কথা, কি কথা মোক কোৱাচোন। মই চোৱা এইটোতো আগত না না এইটোতো মই নাজানোৱে, আপুনি বোলে কিবা কাম কৰিছে এইটোৱে কৈছে, মোক এইটোৱে কৈছে, মই আৰু কোনে এক্সপাৰেণ্ট হৈ কোৱা নাই, পৰীক্ষা কোনে হৈ আছে কোনে বাৰু। কোনে কৈছে, মোক কি আমাক কৈছে? হাতী কথাটো তো আগতে গম পাইছো আমি, আপুনি কিবা মিসবিহেভ কৰিছে তাৰ লগত। কেতিয়া, কালি নে পৰহি? আমাৰ যোনদিনা কালি টিউচন আজি হৈছিলে, তোমাৰ তো একেলগে ওলাই আহিলা, তাইও আহিলে, তাই পইচা মোক কলে হা। তই মই কলো তুমি কিবা ফোন কৰিছিলা, কিবা কুৱেশ্যন আছে বুলি কলা, মইতো ওলাই আহিলো। তোমালোক 4টাতে কিবা মমো খালা, তাৰপিছত মমো খাওঁতে মই দেখিলো তোমালোক 5টা নাই, 3জন 4জনী আছা। বোলো এজনী কত গল, কোন নাই? তাৰপিছত কলা এইফালে গুচি নেকি কিবা বস্তু ল'বৰ কাৰণে, তুমি এনেকে কলা নেকি? আহি দেখিলো, মইতো আহিলো লগে লগে, তাৰপিছত দেখিলো কোনোবা দুজন তিনিজন ল'ৰা কিবা তাই ফোন এক্সেঞ্জ কৰি থকা বুলি ক'লে। পিছত ফোনত মোক পালে, তাই ফোনো কৰিলে ৰাতি মোক। পিছত তাৰপিছত চোৱা, তাই ক'লে কি, বোলো কি ইহঁতে মমো খাব। বোলো তুমি তুমি নোখোৱা, মোৰ পইচা নাই। ক'লে যে ছাৰ মোৰ পইচা নাই। বোলো কি পইচা নাই তোমাৰ, 10 টকা এটা আছে। বোলো হয় নেকি? মোৰ বেয়া লাগিল, আগে স্যার পিছো আপুনি তাই মিছা কথা কিয় কৈ আছে? আপোনাৰ লাজ লগা নাই এইবিলাক কবলৈ? প্লিজ শুনা মোৰ কথাখিনি, মই শুনা। কি শুনিম আপোনাৰ কথা? আপোনাৰ হলেও লাজ লগা নাই নেকি? আপুনি নিজৰ ষ্টুডেণ্টৰ লগত এনেকুৱা কৰিছে? প্লিজ তুমি শুনাচোন কথাখিনি, তোমাকে কিবা ফোনো কৰিছো মই, মোৰ কথাখিনি কিয় কমপ্লিট কৰিব দিয়া নাই, কওক কথাখিনি কিয় স্যার কম কওক, আপোনাৰ ইমান মিছা কথা যদি কোৱা চক উঠছে কওক। ন নাই নাই মই মিছা নক না। তুমি কলা না মোৰ ইহঁতে খাব মন, 10 টকা এটা আছে, তুমি কোৱা নাই জানো 10 টকা এটা আছে বুলি। হলেও স্যার মই আপোনাক খোঁজাটো নাছিলো, আপুনি খোজা নিজে নাই, চোন খোজা ক'লে নাই, আমাক খোজা নাই, নাই লাগিব প্লিজ, নেকি বুলি। তুমি তুমি খোজা নাই, তুমি খোজা নাই, মই কৈছো নেকি খোজা বুলি। আৰু আপুনি মোক কিয় কিছ খাইছে এইটো কওক। আরে তোমাক মই সিদিনাখন কলোয়ে, তোমাক মই চোৱা, সেইটো মই আচলতে মই একদম বেয়া ইন্টেনশ্যনে তোমাক এনেকে দি পেলাই মই লৈছে খাইছো, কিন্তু আপুনি কিমান সময় লৈছো তোমাক, তো মই বেছি বেয়া হেৰি কৰা নাই, তুমি কোৱা চোন। হলে আপুনি যে মোৰ মাই গড, ভগৱান গড, কমিছ মই তেতিয়া মই লগালগ মেমক কব পাৰিলো, মই মেমক কোৱা নাই, তুমি তুমি লিটিন এপ্লিকেশ্যন দিয়া বুলি মই কলা, মাক কৈছো লগালগ। মাক মই কথা পাতিম, মালক মই কথা পাতিম, আপুনি মোৰ মাৰ লগত কিয় কথা পাতব, লাজ নাগে না আপোনাক? না শুনা শুনা, তোমাক মই মাক বাইদেউ বুলি ভাবো, তুমি মোৰ ভাগিন হলা, একো মই এতিয়া তো ভাগিন কলো, ভাগিন হৈ যা। তুমি শুনাচোন কথাখিনি, তুমি তুমি লিটিন এপ্লিকেশ্যন দিয়া বুলি আৰু কলা, আপুনি দিব কি কৰছে, কি কৰছো কোৱাচোন, কি কৰছে আপুনি, কিয় কৰছে কওক, কি কৰি আপোনাৰ আমি, লাজ লগা নাই? তুমি শুনা, তোমাক মই কালি কালি নাই পৰহি কথাখিনি কলো মই, তোমাক ফোন কৰি আছো, মই ফোন কৰিছিলো, তুমি ফোনটো ধৰা নাই, কিয় ধৰিম তুমি পৰহি কি কলা ধৰিম মোক, কিয় ধৰিম কিয় তুমি কলা যে টিউশ্যনত আহিব সোমবাৰে, হ'ব কৰিব, টিউশ্যন মিছ নকৰিব, হলেও ঠিক স্যার আছে আপুনি কলা, লাজ লগা নাই না নিজৰ ষ্টুডেণ্টৰ লগত কি কৰবা? আপোনাৰ ইমান থাকে নেকি নিজৰ চেটিছফাই নহয়? নিজৰ ঠিক আছে ষ্টুডেণ্টকে যে এনেকুৱা কৰিছে, চোৱা, তোমাক মই এতিয়া বেয়াকে নকওঁ, বুজি পাইছানে? চোৱা শুনা, তুমি কমপ্লেইন দিছা নেকি মেম মোক? দিছো কিয় নিদিম? ঠিক আছে, মইতো চাকৰি বাদ দিম, তুমি মোৰ এটা পৰিয়াল হেৰি কৰিলা ন,
ঠিক আছে, মোৰ পেটত লাট মাৰিলা, মোৰ পৰিয়ালক হেৰি কৰিলা তুমি। মইতো চাকৰি কালি যাব, পৰহি মই কালি চাকৰি বাদ দিম, মই নাযাওঁ। কালি স্কুল খোলা কথা, সেইদিনাই ন, মই চাকৰি নাযাওঁ। তো এবাৰ চিন্তা কৰিবা দেই, তো মই কিমান অনেষ্টলি কথাখিনি কৈছো, মই পৰহি মই তোমাৰ লগত মোৰ ভৱিষ্যতৰ কথা আপুনি কিয় চিন্তা কৰা নাই হা ছাৰ? আপোনাৰ মোক ছাৰ ক'ব লাগিছে জানেনে? নালাগে, নক'বা তুমি। মোক কিছ কৰাৰ আগত আপুনি একবাৰ ভাবি চাব লাগিছিলে যে এটা মই এটা টিচাৰ হওঁ, তাই এটা ষ্টুডেণ্ট হয়, তাইও কোনোবাৰ ছোৱালী হয়। ডেফিনেটলি মোৰ মা দেউতাৰ কথা ভবা নাই আপুনি? তুমিতো ক'লা যে মই ক'ব আপোনাৰ পাৰিম, পৰিয়ালৰ কথা এতিয়া মই ভাবিম। কি ভাবিছে আপুনি? ঠিক আছে, নালাগে ভাবিব, কিয় ভাবিম? আপুনি যে মোৰ মা দেউতাৰ কথা ভবা নাই, নালাগে। মই কিয় ভাবিম? তুমি তুমি মোৰ মোৰো মান ইজ্জতৰ কথা আছে, মোৰ লগত কৰিছে আপুনি। তোমাকতো মই ইমান বেইজ্জত কৰা আৰু নাই কোনো কিন্তু, মা টিচাৰে লিপ কিছ নকৰে। লিপ চোৱা, আৰু এতিয়া নকওঁ, মই বেহেজ নকৰো বাৰু, তুমি বুজি পালো, মই তোমাক কৈ লাভ নাই। এতিয়া তুমি এতিয়া নাইতো, তুমি এতিয়া কমপ্লেইন দিছা, দিছোঁতো, নিদি কি ঠিক আছে কৰিম? ঠিক আছে, তুমি কমপ্লেইন যেতিয়া দিছা, তোমাৰ প্ৰতি মই এতিয়া কি কম, কোৱা। তথাপিও মোক বেয়া নাপাওঁ মই, হা, তোমাৰ ভাল হওক। মই চাকৰি, তুমি আপুনি শুনা, আপুনি মোৰ চাকৰি মেমৰ খালা, আগত মেমৰ আগত সঁচা কথা ক'ব লাগিব যে আপুনি মোৰ লগত কৰিছে। শুনা, মই চাকৰি বাদ দিলো, সেইদিনা কৈছো, প্ৰফেশ্যনে বাদ দিলো মই, শীঘ্ৰে তুমি বাদ মোক দিয়ক। আপুনি সঁচা কথা কিয় নকয়? কিয় কম, না না, সঁচা কথা, মোৰ চাকৰি তুমি মোৰ, কিয় কম, কিয় কম, কি কিয় কম হা, কিয় কিয় কম? তুমি মোৰ চাকৰি খালা, হা, ইমান মোক শাস্তি দিলা, তোমাক মই অলপ মৰম কৰিছো, ভাবিছিলো তুমি ভাল ছোৱালী, ভাল হেৰি, হা, তুমি মোৰ, সঁচা কৈছো দেই, তোমাক এতিয়াও মই ভাল পাওঁ, এতিয়া মোক বেয়া বুলি কোৱা নাই দেই, বেয়া চেঞ্চত মই এতিয়াও কোৱা নাই, তুমি গড প্ৰমিছ, তুমি মোৰ চাকৰি খালা, মোৰ পৰিয়ালটো ধ্বংস কৰিলা, মই প্ৰাইভেট কৰি পেলাই খাই আছিলোতো চাকৰি, মই চাকৰি নকৰো, আৰু মোৰ অলপ মোৰো ইগো আছেতো, মই ইমানো বেয়া নহয় হে, তুমি চোৱা আপোনাক অলপ, কোনে কিছ কৰিব দিছিল? কোনে দিছিল কওক? তুমিতো শাস্তি মই দিলা মোক, দিছিলো না? আপুনি দিছিল? কোনে দিছিল? মই তোমাক মৰম এটা কৰিছিলো জানো, সদায় ন, তুমি, মইতো বহুত দেৰি তোমাক মই হ'ব ছাৰ, মোৰ এইটো ফৰেন না, কান্ট্ৰি তোমাক নহয়তো ছাৰ, শুনা, ফৰেন ফৰেন কান্ট্ৰি কান্ট্ৰি নহয়, নহয় যে তোমাক মই মৰম জাষ্ট, মই কৰিলে না, কিছ কৰিব। মই চিনাকি হয় কৰা আপুনি নাই মোৰ দেই, গালত লাগিছিল, সেইখিনি টাইমত মই একো কোৱা নাছিলো, মই ভাবছিলো অ দেউতা হিচাপে অকে, লাগিছে চাগে গালত, নাই সেইটোৱেতো আছে, মই বেলেগ কওঁ, দেখিছোন তোমাক কিবা বেলেগেই কৰিলা আপুনি বেলেগ মোৰ লগত, কৰা নাই, তুমিতো তুমি ওলাই আহিলা, মই কিমান সময় তোমাৰ লগত আছো কোৱাচোন, মোৰ তুমি একেলগে, বয়ফ্ৰেণ্ডকে মই এলাউ কৰা নাই, এইটো কথা গম পাইনে ছাৰ? আচ্ছা সেইটো কাৰণে তুমি মোক ইমান শাস্তি দিব, অ তাৰমানে দিলা, দিম দিম, কিয় আৰু অকে শাস্তি নিদিম? অকে অকে, হ'ব হ'ব, মই বুজি পালো, বাট তোমাৰ ভাল হওক সেইটো কামনা কৰো, মোৰ তোমাৰ প্ৰতি বেয়া ভাৱ এতিয়াও নাই, নাথাকে ভৱিষ্যতেও, তুমি মোক যি শাস্তি দিলা দিলা, আপুনি মোৰ ফিউচাৰৰ কথা ভাবিব লাগিছিলে ছাৰ, ফিউচাৰ মই কিয় বেয়া কৰিম, কিয় তুমি এতিয়া মই কৈছা, আপোনাৰ ফিউচাৰৰ কথা নাভাবো, মই তোমাৰ ফিউচাৰ বেয়া কৰিছো নেকি, কাৰ আপুনি আগত, কৰাৰ আগতে নাভাবিলে মই এতিয়া কিয় ভাবিম আপোনাৰ কথা? তুমি যে কলা কিবা দিলা এনেকে যে ল'ৰাবিলাকে দেখিছে কিবা দিছে, কোন ল'ৰাই দেখিছে, কি কৰিছে কোৱাচোন, কি দেখিলে, কি কথা কোৱাচোন, কিয় এইবিলাক কলা, কিয় নকম, আপুনি যে এনেকুৱা ব্যৱহাৰে কৰিছে মোৰ কোন লগত, কোন কোন ল'ৰাই কি দেখিলে, ক'ত কি দেখিলে, কি কৰিলো কোৱাচোন, কোন ল'ৰাই কি দেখিলে, ল'ৰাবিলাকে ভাইৰেল কৰিলে দেখা কিবা, দেখাটো কথা নহয় ছাৰ, কৰাটো ডিপেণ্ড কৰে। না না, আপুনি তুমি মোৰ লগত এনেকুৱা ছেক্সুৱেল হেৰাচমেণ্ট কিয় কৰিব? আপুনি ল' বুক পঢ়া নাই, লাজ নালাগে এই যে এইবোৰ যে ইমান ডাঙৰ ক্ৰাইম কৰিছে, আৰু ছায়েন্সৰ টিচাৰ হৈ কিনে এইবিলাক কৰে, চোৱা, আৰু তুমি ঠিক আছে, তুমি যিখিনি আপোনাৰ পইচা ৱাইফে কৰিছো, জানেনে এইবিলাক কথা, গম পালে যে তুমি কিমান দুখ পাব এইটো গম পাইনে? গম পাওঁ, তুমি মই চাকৰি এতিয়া মই বাদ দিলো ন, মই চাকৰি বাদ দিলো গম পাইনে, চাকৰি বাদ দিয়াত ডাঙৰ কথা নহয়, আপোনাৰ এই না না, মই খাম কি, কেৰেক্টাৰবোৰ মই কি ঠিক কৰি খাম, কৰিব, মই কি কৰি খাম, কেৰেক্টাৰ শুনা, কেৰেক্টাৰলেছ মানুহ তুমি কি কৰি খাম, মই এতিয়া আপুনি জানে কি কৰি খাব, তেতিয়াহ'লে তুমি এইবিলাক দুখ পোৱা আটা কথাটো মাৰি ক'ব খাব যাওক। কি, তুমি এনেকে ভাবা নাছিলো, তুমি যে এনেকুৱা ধৰণৰ কথা ক'বা, এটলিষ্ট মই এতিয়াও তোমাৰ প্ৰতি মোৰ বেয়া ভাৱ নাই দেই, তোমাৰ প্ৰতি মই এনেধৰণৰ এতিয়াও বেয়া ভাৱ নাই, নাথাকেও, তোমাৰ ভালতে আছিল থাকো, আপোনাৰ মোৰ প্ৰতি বেয়া ভাৱ আছিল, তাৰ কাৰণে আপুনি মোৰ লগত, আপুনি মোৰ মোৰ লগত নহয় চবৰে লগত চাগে আপোনাৰ বেয়া ব্যৱহাৰ আছিল, তাৰ কাৰণে আপুনি মোৰ লগত কি কৰিছে, লাজ নালাগে, মোৰ লগত কৰিছে, আৰু কাৰ লগত কৈছা, কৰিছিলে, কবলৈ টাচ কৰিছে বেয়াকে, কেতিয়া টাচ কৰিলো, কিয় এনেকুৱা কৰিছে কৈছা তুমি, কৰিছে কৰিছে আপুনি, আপোনাৰ লাজ নকৰে মিছা কথা ক'ব, তেনেকে নকবা, কিয় নকম, নকম কিয় মই, আচ্ছা তোমালোকে নিজৰ কমপ্লেইন দিছা, ৱাইফৰ কথা, নিজৰ বাচ্চাৰ কথা একবাৰ নাভাবিল আপুনি, এতিয়া যে মই আপোনাৰ কথা ভাবিম,
ঠিক আছে, তুমি কি কমপ্লেইন দিছা মেমৰ আগত? ও নিদিম নেকি? আপুনি যে ইমান হেৰাচমেণ্ট কৰিছে মোক। কি বুলি দিছা পাছত? ঠিক আছে হ'ব বাৰু, মই তোমাৰ মাৰ লগতো কথা পাতিম দৰকাৰ, মই ইমান হেৰি নহয়তো, মই ভয়াতো নহয়। নালাগে জানিব আপুনি, মই দিয়াটো দিছো, আপুনি ইমান জানিব নালাগে কি দিছো কি দিয়া নাই। কি বুলি আপুনি দিছা সুধিব কোৱা? যাওক কি দিছে কি দিয়া কি দিয়া নাই। ঠিক আছে হ'ব, মই তোমাৰ লগত কথা নাপাতো আৰু এতিয়া, তোমাৰ ভাল হওক, মই তোমাৰ প্ৰতি বেয়া ভাৱ নাই এতিয়াও, ভুলতো নবুজিবা। আছিল ছাৰ, মিছা নকব, চুপ কৰি থাকক। নাই নাই, ছাৰ শব্দটো নকবা, ইমান ইমানখিনি মিছা কথা কয় লাজ নালাগে চালা, নিলাজ্জ। ইমান কোৱাৰ পিছত ছাৰ শব্দটো ক'লে আৰু বেয়া লাগে, তুমি ইমান কোৱাৰ পিছতো নিলাজ মানুহ, নিজৰ তোমাক ফেমিলিৰ কথা নাভাবি কিনে বেলেগৰ, বেলেগ কবা বেলেগৰ পেৰেণ্টছৰ কথা ভাবা নাই চাচোন। কিয় নাভাবিম নিজৰ ছোৱালীৰ আপুনি, দৰে দেখাত এটা কিয় সন্মানী নাভাবিম তুমি এজনীক ইমান এনেকুৱা কৰিছে, ইমান ইমান যে তলত মোক দিলা, মই ইমান ইমান বয়স মানে বুঢ়া। আচৰিত হ'লো, মই ইমান বেয়া লাগিছে, তুমি ইমান তলত যে নিব পাৰিবা মই ভাবা নাছিলো, তুমি ইমান তলৰ কথা ভাবিবা বুলি, বেয়া লাগিছে, মোৰ দুখ লাগিছে, এইটো কাৰণে বহুত দুখ পাইছো জীৱনত, সেইকাৰণে মই প্ৰফেশ্যনটো বাদ দিছো, মই গম পাইছানে, গম পালা, হ্যাঁ স্যার, সব বাদ দিলো, মই প্ৰফেশ্যনে বাদ দিলো, ও সব বাদ দিছো মই, খাম দিয়া কিবা কৰি খাম আপনার জীৱন, ক্যারেক্টারটো বহুত উন্নতি করিল স্যার, সেইটো বাদ দিয়া, মইতো মানুহ চলিব লাগিব ন, ফেমিলি কেইটা চলিব নালাগিব, আপনার নিচিনা মানুহ কেতিয়াও টিচার হবই নোৱাৰে, আপুনি টিচারৰ লায়কে নহয়, যোগ্যই নহয়, খেতি কৰি খাব যাওক, গাঁৱত যাব, আপনার ওয়াইফ টু তো গাঁৱত থাকে নাই, গাঁৱত যাব খেতি কৰি খাব, খেতি কৰো মাটি মুকুতি মানুহ নহয়, নাথাকিব কি খাম কি নাখাম। নুসুধো তোমাক, সোধা নাই ন, মই তোমাক কিয় সুধিম, মই ভাবিছা নি তোমাক সুধি পেলাই মই কিবা হেৰি কৰিম, তোমাক মই এইটো চোৱা, আগতে কিয় সুধিম কিয় সুধিম তুমি কিয় সুধিম এইটো কি চোৱা, কৈ আছে, নালাগে চালা নিৰ্লজ্জ তোমাক ভাল কৰবাত। ভাবি, ভাল ভাবি পেলাই কলো, তুমি এনেকে কলা, হা এবাৰ ভাবিবা কথাবিলাক দেই, শুনা এবাৰ ভাবি চাবা দেই, এনেকুৱা নহয় কথাবিলাক, আপুনি মই তুমি ভাবিছিলে নেকি মোৰ লগত কৰাতে, কি মই ভাবি কি কি কৰিছে, কি ভাবি কি কি বেয়া, কৰিছে এইটো কওক। কিমান বেয়া কাম কি কৰিলো তোমাৰ লগত, তুমি কিয় এনে, স্যার আপুনি ইমান বয়সীয়া আৰু আৰু এটা নিজৰ ষ্টুডেণ্টক কি কৰিছে, নিজৰ ছোৱালীৰ নিচিনা। আচ্ছা হ'ব হ'ব, মই কথা নাপাতো তোমাৰ লগত, হ'ব কোন টিচাৰটো নিজৰ ষ্টুডেণ্ট, না অ এতিয়া তোমাৰ সঁচা কথা গোটেইছো, তো ফোন ৰাখিব খুজিছে, নহয় ফোন ৰখা কথা নহয়, তুমি যেনেকে কৈছা সেনেকুৱা নহয় কথাবিলাক, তুমি অলপ হয় বেছি, মই তোমাক একদম মই সঁচা সঁচা কথা কৈছো, নহয় নহয়, আৰু তুমি চোৱা তুমি যেনেকে ভাবিছা এনেকুৱা নহয়, মই ইমান দুৰ্বলো নহয় দেই, তোমাক মই এটা ভাল ভাবি কৈ আছো কাৰণে তুমি মোক বেছি হেৰি কৰি আছা, আচ্ছা নহয় একো কথা নহয়, শান্তি, আপুনি মোৰ লগত কি কৰিছে, শুনা মই সেই কথা তোমাৰ লগত নাহো, তোমাক মই ইমান কোনো যদি ধৰণৰ আপোনাৰ কৰা খং নাই, কৰিছে কৰিব, এই ফৰেন কান্ট্ৰিত যাব যাই কিনে না না এই কৰি কৰা থাকিব, নাই, তোমাক কৰা নাই মই, তুমি কিন্তু কিছুমান কথা মোক বেয়া লাগিছে কৰিছে এইকাৰণে, আপুনি মিছা কথা বেয়া লাগিছে, কেলে কয়, আপোনাৰ লাজ তুমি নালাগে, তুমি নহয় তুমি চোৱা, তোমাক কেতিয়াবা তোমাক সিদিনাখন মনত আছে না স্যার মোৰ ভৰিত অসুবিধা দৰি হলে সেৱা কৰিছিল বুলি মোক কৈছিল, ক'ত, মনত আছে না নাই, তুমি ফ্ৰাইডে কৈছিলা ৰাতি, অসুবিধা ফ্ৰাইডে হলে, ৰাতি তোমাৰ চোৱা তুমি এইটো কথা মিছা কোৱা বুলি কলা যে মোৰ পইচা নাই 10 টকা আছে, এইটো মিছা কথা কৈছিলা নেকি, মই মিছা কৈছো, মই ঠিক আছে তুমি লোৱা, আরে কিন্তু কোনো মই সম্পৰ্ক আপোনাক নাই, সোধাই নাছিলো না, আগে পিছে কিমান লাগিব আপুনি যি ডেট দিয়ক, না মই তোমাক আপোনাক কৈছো, না আপুনি শুনা, নিজে কৈছে আগে পিছে কেতিয়াবা তুমি 200 টকা 300 টকা বা কিবা লোৱা, 500 টকা আগতে 500 এটা দিয়ক, মই দিছো তোমাক, তুমি ঘূৰাই দিছা, মই জানো অ তুমি ঘূৰাই দিছা মোক, তেতিয়া তুমি স্কুলত সুধিছিলো না, অ দিছা তুমি মোক দিছা, তেতিয়া মই সুধিছিলো কাৰণ মই নিজে সুধিছিলো, আৰু সিদিনা মই খোজা নাছিলো এইটো ভাবক একবাৰ, সিদিনা তুমি মই সিদিনা এক্সামৰ টাইমত 500 খুজিছিলো, আৰু এতিয়া মই সিদিনা ফ্ৰাইডে মানে ফ্ৰাইডে টিউচনত 5:30 বজাত নেকি আপুনি মোক ফাইভ কি কয় 200 এটা দিছে, অ দিছো, না তুমি কৈছা আৰু যে মই খোজা নাছিলো 200টো, খোজা নাই, আপুনি কিয় খোজা নাই, দিছে, মই মিছা কথা কোৱা নাই, মই খোজা নাই, তুমি কৈছিলা নাই নেকি, লোৱা কিবা যদি লাগে তুমি, বেছি নাই মোক কিমান মান লাগিব, মই কৈছো বেছি নাই কিমান মান লাগিব, এই দিয়ক আপুনি যি দিয়ে দিয়ক, বোলো হব যোৱা, মই 200 এটা দিলো হব নে সুধিছো তোমাক, বোলো বেছি না 300 নে 400 আছিল, চোৱা তোমাক এতিয়াও কৈছো তোমাৰ প্ৰতি মোৰ বেয়া ভাৱ নাই, তুমি মই আচলতে বহুত চেণ্টিমেণ্টেল হৈছো, মই অলপ চেণ্টিমেণ্টেল মানুহ দেই বেছি, মই বেছি চেণ্টিমেণ্টেল হৈছো, আৰু মই কথাটো জানাৰ পিছত ইমান বেছি বেয়া লাগিছে মোৰ, আৰু তুমি কৈছা যে দিব, আপুনি যে এনেকুৱা কৰিছে মোৰ লগত, চোৱা ফূৰ্তি লাগিলে তোমাক মই ফোন নকৰো এতিয়া, শুনা বহী নাই কিতাপ নাই, মই চব যোগাৰ কৰি তাৰ পৰা দিছিলো স্কুলৰ পৰা, তাই যিটো কথা কৈছে মই দুখ পাইছো,
তুমি কথাটো ক'লা বাৰু, ছাৰ যি কৈছে সঁচা কৈছে, যি কৈছে ইচ এণ্ড এভৰি ৱৰ্ড টেলিং লাই, মই কৈছো আমি তোমালোকে মিছা কোৱা নাই, মানে তাই মিছা এটা ৱৰ্ড যদি আপুনি বিচাৰিব পাৰে, লাগিলে নম্বৰ দি কল কৰি আছো, কনফাৰেন্স লগাই আছো, আছিলে চবে তাতে আছিলে বোলে, নালাগে নালাগে এইবিলাক কিন্তু নকৰিবা মিছা ৰাতি, কোৱা নাই। এইবিলাক কৰিব নালাগে ৰাতি। মইতো ঠিক আছে, মই চাকৰি বাদ দিম, তোমালোকে চাকৰি ছেটিছফাইড? বাদ দিয়া, আপোনাৰ যি ইচ্ছা তাকে কৰক। আপুনি কৈ আছে না যে আমি মিছা কৈছো, আমি ই কৰিছো, আমি তোমাক মিছা এটা কৰিবলৈ কথাও কোৱা নাই, মিছা মই সেইটো কৰা কথা কোৱা নাই। নাই এতিয়া নাই, আপুনি চোৱা, এটা নেগলেক্ট কৰি আছে না তুমি যে মিছা নাজানা কৰা বুলি নাই। ক'লা, কিবা ক'লা, এতিয়া মিছা কৈছা নাই, মোকে তুমি আৰু হেৰি কৰি আছা না, তো মই মিছবিহেভ কৰিছো কেতিয়াবা। একবাৰ কৰিছিলে, টু বি ঠিকে অনেষ্ট, আপুনি মিডিলত না, এইটো বহুতে চাইছে চাইছে, আপুনি মোৰ ঠাই বেয়াকে লাৰিছিলে, বাট মই এইটো একো না না না, চোৱা, সেইবিলাক সেইবিলাক এইটো কথা তুমি থাকে, কিন্তু আজি কিয় কলা, তুমি তেতিয়া কিয় মনে কলা, তেতিয়া আৰু কি কৰিম, তেতিয়া মোৰ মোৰ কি কি এভিডেন্স কৰিছো, আছে। মই ইমান মই বেয়া চেঞ্চত নাইতো, তোমালোকে ইমান ফ্ৰেণ্ডলি মোৰ লগত কথা ছাৰ, পাতা, অ প্লিজ ছাৰ, প্লিজ ট্ৰাই টু আণ্ডাৰষ্টেণ্ড, মই বুজিছো ছাৰ, মই বুজিছো ট্ৰাই টু আপোনালোকে আণ্ডাৰষ্টেণ্ড, কি তুমি ক'ব মই ইমান খুজিছে ফ্ৰেংকলি কথা কোৱা, তোমালোকৰ ইমান ফ্ৰেংকলি কথা কওঁ মই, হয়নে নহয়? ছাৰ। কেতিয়াবা মই থাপৰ এটা মাৰি দিলো পিঠিত, তুমি যদি বেয়া চেঞ্চত লোৱা মোৰতো উপায় নাই তেতিয়া, উপায় নাই, ঠিক আছে, আমিও নাজানো, প্লিজ তুমি ট্ৰাই টু আণ্ডাৰষ্টেণ্ড, কোনো বেয়া ভাৱ নাই, তোমালোকক অতি মই ভাল পাওঁ, মৰম কৰো, তোমালোকক মই সঁচা ইমান দুঃখিত হৈছো, আৰু কি কব, যোনটো আমি বয়ফ্রেন্ড এলাউ নকৰো, টু বি অনেস্ট কৈছো, কোনো এনেকা এলাউ নকৰে, আৰু এটা টিচাৰ কোনো ডাইৰেক্টলি নুখুদাকে নুখুদাকে কিবা যদি মা পাপাই যদি নকৰে, আপুনি কি, আপুনি আপুনি নিজৰ সেন্সৰে আমি কেনেকা মান্তি হম, না আমাৰ পাপাই কৰে তোমালোক না কথাখিনি মা মূলত কৰে। ক্লিয়াৰিফাই ক্লিয়াৰিফাই হ'ব লাগিছিল, তোমালোকে যে ৰিটিন এক্সপ্ৰেছ দিবা দিলে, অলপতে ক'লা আমি নাজানো ছাৰ, কিন্তু আৰু কথাটো মই একদম নাজানিছিলো, এইটো মই মই মানুহ কৰিছিলো বাৰু, তাই কৰিছে, তুমি নাজানো এইটো তুমি যোৱা কি নাই, কৰে, তুমি যোৱা নাই, তুমি নাই যোৱা নাই, নাই যোৱা, মই একচুৱেলি বায়েকে কি ইহঁতক মাতিছে যে ইহঁতক দুটাক লৈ আহা, তো ইহঁতি কৈছে, মই নাজানো এইটো কথা, কিন্তু কিছ কৰাটো আৰু এনে গাল লৰা, থাই লৰা, বডি শ্বল্ডাৰ, এইবোৰ বেলেগ কথা, কিন্তু কিছটো অলপ ওপেন হৈ যায়, একদম ওপেন হৈ যায়, আপুনি গম পাব, না না, তোমালোকতো আছিলা তাতে, মই তুমি চোৱা নাছিলো, কোনো নাছিলে তাতে বোলে, একেলগে ওলাই আহিছা, তোমালোক একেলগে ওলাই নাহিছা জানো, মই কিমান দেৰি হৈছে কোৱাচোন, নাই দেৰি নাই কিয় হোৱা, দেৰি নাই হোৱা, দেৰি কথাটো তেতিয়াহ'লে নাই, তুমি চোৱা, কিবা যদি বেয়া হেৰি হৈছে, তুমি ইমান একেলগে ওলাই নাহিছা, সেই আচ্ছা কৈছো ওলাই আচ্ছা নাহিছা, মই হাত ধুব আচ্ছা ওলাই আহিছো, ছাৰ, তোমালোকক আচ্ছা আপুনি বেয়া নাই বেয়া হেৰি কোৱা নাই, মই বেয়া চেন্স নাই,